চাবু আপোন ঘৰ তাৰ আগত তিনিচুকীয়া তাৰ আগত সন্ধিয়া ৰয়ে ৰৈ গলে বৌ পাহাৰত গুচি যাম মই যিদিনা ভাঙোৱা বাবা হৈছিলিম তানি ভেদিনা ৰৈম ফুৰিবলৈ আহিবা মোৰ মাজনী খবৰে দি দিবা মিছ কলো এটি মানি যতা চুলি দাঁড়িলে ওলাম নো তোমাৰ আগত ল'বা জানো সাগতীয়া কৰ নো সেই মৰমত অতীতৰে মৰমত তুমি মৰম নাপালে আজৈ মোৰে মৰমী এৰি দিম ঘৰ বাৰী হমে হেনো গৈ অঘৰি কেতিয়াবা দেখিবা মন্দিৰৰে পূজাৰী কেতিয়াবা দেখিবা পথৰে হে ৰভিকাৰী পথৰে হে ৰভিকাৰী ৰূপ যতে গণি পৰা কুকুৰাবোৰ বেয়া বিচাৰি আনিব লাগে তাকে তাকে মৰম দিয়া ছোৱালীবোৰ বেয়া ককাই কাৰো এজনী ছোৱালী চাইছিলো মই মৰম ভবাটো নাছিলো পলাই যাব আনৰ লগত মন উঠা দিছিলো তাই নৈ বেজাৰত লাজ পৰিছিলো অমনীয়াৰ চকুৰ আগত মদ খাইছো চৰি বাগৰি আহো ঘৰলৈ আই কান্দি থাকে পাছফালৰ পিৰালি গৈ দেউতাই আহি বুজাই সদায় নো মৰমেৰে একো মানি দিলে ওলাহি নো যে খঙেৰে চাগে আছে গৈ তাই নোৱানৰ লগত কান্দিছে জানো তাই পেলাই নো মোলৈ মনত সেয়েহে ককাইটি বেজাৰৰে কোলাবে নাই এজনী গ'লে গৈ আন এজনী লোৱা চাই নতুন এজনী লোৱা চাই তুমি নতুনকৈ এজনী গৈ চাইছিলো হঙালি মে বুলি গৈ চাইছিলো হঙালি মে বুলি গৈ যিডাল হেগে ভেদি হে নাই মোৰ চাকৰি ঐ হে নাহিলে তাই মৰতি লখিমপুৰ ধেমাজিতে কত ছোৱালীছে ফুৰিলো যোৰহাট ডঙিয়া মৰাণাটো কত ৰূপহী দেখিলো ধুবুৰী গোলাঘাট নলবাৰীটো কত আপি মই দেখিলো ডিব্ৰুগড় তিনিচুকীয়া সতীয়াটো কত ছোৱালী পঠালো আহিম আহিম কৈ থকিলে আহিম আহিম কৈ থকিলে মোৰ আহিম আহিম কৈ থকিলে আহিম আহিম কৈ থকিলে ককাটি চকুক পানী লোৱা মচি ছোৱালীজনী কথা ভাবি নাথাকিবা মনে মাৰি আমাৰ এই বিহুতলীত কত আছে যে নাচনি ৰূপে কোনে কামে কাজে নাই যে তাতকৈ কমি তাৰে মাতা দুৱাই এজনী তাৰে মাতা দুৱাই এজনী বাচি তাৰে মাতা দুৱাই এজনী তাৰে মাতা দুৱাই এজনী বাচি তাৰে মাতা দুৱাই এজনী তাৰে মাতা দুৱাই এজনী বাচি